তিনি বছৰীয়া হ'ল জুনিয়ৰ কাৰ্তিক। একেলগে পৰমানন্দও ভৰি দিলে চাৰি মাহত। জুনিয়ৰ কাৰ্তিক আৰু পৰমানন্দ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ ঘৰচীয়া হাতী, ক্ৰমে ৰুক্মিণী আৰু বৰষাৰ সন্তান। তিনি বছৰৰ পূৰ্বে বানৰ সময়ত কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পাহাৰ লাইন কেম্পত মাতৃ ৰুক্মিণীয়ে জন্ম দিছিল কাৰ্তিকক। সেই সময়ত ৰাষ্ট্ৰীয় উদ্যানখনত বানত প্লাবিত হোৱাৰ বাবে কাৰ্বি পাহাৰৰ নামনিৰ পাহাৰ লাইন বন শিবিৰলৈ নিয়া হৈছিল মাতৃ ৰুক্মিণীক। ৰাষ্ট্ৰীয় উদ্যানখনত এটা সময়ত কৰ্মৰত কাৰ্তিক নামৰ হাতীটোৰ মৃত্যুৰ পাছত হাতীটোৰ স্মৃতিত ৰুক্মিণীয়ে জন্ম দিয়া পোৱালিটোৰ নাম ৰখা হয় জুনিয়ৰ কাৰ্তিক। আনহাতে বৰষাৰ চাৰিমহীয়া সন্তান পৰমানন্দৰ আদব কায়দাবোৰে হৈ পৰিছে আকৰ্ষণীয়। পাহাৰৰ পৰা নমাই অনাৰ পাছতেই পাৰ ভঙা আনন্দত বোকাৰ মাজত নিজকে বিলাই দিব বিচাৰে মৰম লগা দুয়োটা পোৱালীয়ে। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত বাঘৰ আক্ৰমণৰ পৰা নিৰাপদে ৰাখিবলৈ মাতৃসহ জুনিয়ৰ কাৰ্তিক আৰু পৰমানন্দৰ লগত আন তিনিটা পোৱালী ৰখা হৈছে কাৰ্বি পাহাৰত। তদুপৰি পাহাৰত হাতীৰ বাবে আছে পৰ্যাপ্ত লতাজাতীয় খাদ্য। অৱশ্যে পাহাৰত ৰখা হাতীক খাদ্য হিচাপে উদ্যান কৰ্তৃপক্ষই যোগান ধৰে কল, বুট আদি সামগ্ৰী। পোৱালিটো এতিয়া বৰ্তমান ঠিকে আছে আৰু স্বাস্থ্য পাতিও ঠিকে আছে। তাৰ নাম থোৱা আছে জুনিয়ৰ কাৰ্তিক, মাকৰ নাম হ'ল ৰুক্মিণী। বয়স এটা তিনি বছৰ হৈ আছে। আৰু এইটো আপোনাৰ এই আৰু এটা পোৱালি আছিলে, সেইটো এই বৰষাৰ। বৰষাৰ পোৱালিটোৰ নাম পৰমানন্দ দিয়া হৈছে। সেইটো আমি পাহাৰত ৰখা হৈছে। বিশেষকৈ আপোনাৰ বাঘৰ ভয়তে আমি ইয়াৰ পৰা নিয়া হৈছে তাত। এতিয়া বৰ্তমান স্বাস্থ্য পাতিটো সম্পূৰ্ণ ভালেই, ভাল দেখিছোঁ, সুস্থ পুস্থ হৈ আছে এতিয়া বৰ্তমান। ধেমালি ঝেমেলা বহুত কৰে আৰু নদীত দিলেতো আৰু বহুত ভাল লাগে, মানে ইটোৰ ওপৰত সিটো উঠিব, সিটোৰ ওপৰত মানে এনেকৈ উঠি মানে বাগৰি বাগৰি মানে খেলি থাকি, সিহঁতকে চাই থাকিয়ে ভাল লাগে। মানে বোকা খুচি বেছি ভাল পায়, মানে নদীত আৰু বা বোকা বোকাজাতীয় জেগাবিলাকত বেছি মানে টিকেটকে খেলি ভাল পায়। পোৱালি আছে আপোনাৰ যি আপোনাৰ আছে পাহাৰীয়ে আছে, কেইবাটাও আছে, পাঁচটা পাঁচটা পোৱালি আছে অল টোটেল। মানে পৰমানন্দৰ বয়স এতিয়া চাৰিমাহমান হৈছে। স্বাস্থ্য পাতি যতনটো ভালধৰণে লোৱা হয়, কিবা এটা অসুবিধা হ'লে আমি লগে লগে জনাওঁ ছাৰক, আমাৰ ৰিভিউ ছাৰ আছে লগতে, আৰু কোৱাৰ লগে লগে তেখেতে যায় ভালকৈ ট্ৰিটমেণ্ট কৰে। কিবা এটা হ'লেও লগে লগে আমিও জনাওঁ। স্বাস্থ্য পাতি ঠিকেই আছে বৰ্তমান, একো এটা হোৱা নাই এতিয়া বৰ্তমান। খাদ্য সদায় যোগান ধৰা হয়। তেখেতসকলক কল খাব দিয়া হয় আৰু তাৰ পৰা আমি বুট দিয়া হয়, পাঁচ কেজি বুট দিয়া হয়, সাত কেজি আঠ কেজি এনেকৈ ডাঙৰবিলাক ধৰক সৰুকেইটাক পাঁচ কেজিমানকৈ দিয়া হয়। আৰু তাৰপৰা কলগছো মাজে সময়ে খোৱা হয়। তাৰপৰা বাঁহৰ পাত, বাঁহৰ পাতটো বেছি ভিটামিন আৰু পাহাৰত হ'ল লট লহৰীবিলাক পায়। লট লহৰীবিলাক খালে এতিয়া মানে বেমাৰ আজাৰৰ কাৰণে বহুত ভাল হয়। ইয়াত ইয়াত মানে কাজে আমাৰ আমাৰ চেংচুৰীত অকণ সেইবিলাক লট নাপায়। ইয়াত পাহাৰত যিখিনি লট আছে আমাৰ কাজিৰঙাত মানে তেনেকুৱা লটটো কম আছে। লট আছে যদিও সেইটো মানে বেমাৰৰ কাৰণে তাত লট বিচাৰি খাবলৈ খুব ভাল পায় তেখেতসকলে। অঁ, তেখেতসকলক মাজে মাজে নমাই অনা হয়, গা চা ধোৱা, মাকক ধুৱাই পোৱালিকেইটাও ধুই মানে নদীত নমাই দিয়া হয়। নমাই দি মানে গা চা ভালকৈ মানে তেল টেঙা সানি দিয়া মানে গা চা ধুৱাই মানে পুৰি আছে তেল আৰু নিমখ এনেকৈ সানি দিয়া হয়। নিমখটো দিলে যেনিবা চকুৰ সানি দিলে তেলে আৰু নিমখে দিলে চকুৰ জালটো মানে মানে ভাল হৈ যায়। মানে আৰু যেনেকৈ আমাৰ কুটা পৰিলে চকুবিলাক কুচকুচাই থাকে তাহাঁতৰ সেইটো ভাল হৈ যায়। জুনিয়ৰ কাৰ্তিকৰ বাপেকৰ নাম আছিলে কাৰ্তিক, তাৰ বুদিলে তাৰ মানে জুনিয়ৰ কাৰ্তিক বুলি ফেলি দি দিলে নাম। কাৰ্তিক এতিয়া বৰ্তমান নাই, সেইটো কাৰণে নামাকৰণ কৰা দিয়া হৈছে। জন্ম আপোনাৰ পাহাৰত জন্ম হৈছিলে, তাই পাহাৰ পাহাৰত জন্ম হৈছিলে। এইটো আপোনাৰ তিনি বছৰৰ আগত মানে যে বানপানী হৈছিলে তেতিয়া জন্ম পাইছিলে তাই। পীয়ূষ দাস, লোকেল টিন, কাজিৰঙা।